आशा करूँ अपना सको भले मैं भले आसो आज मैं घरते सहजते तैयार कर लगभग एंटी एजिंग क्रीम लैसो ये क्रीम तो आम स्किन बहुत भल कम जिस मुखत कला दाग आए जो ये क्रीम तो नियमियको लगवा है तेन दाग समूह दूर कर जथेष सहयोग और लगते जिस मुखर स्किन लूज हो गए कारण यह क्रीम तो जथेष उपयोगी हम एक क्रीम तो नियमियको जो लगवा है तेहला स्किन टाइट हम और जिस मुख बयस रेखा पड़े कारण यह क्रीमटे बहुत भल कम और ये रेखाबूर ठीक हाथ सहयोग एक क्रीम तो नियमियको जो लगवा है तेहला मुख निमज उज्जवल और मुखर बरण तो ला ला बगा हम गति के आशा करूँ अपन भिडिओ चाय भल पा तेल बेसि देरी नक भिडिओ आरम्भ लैसो भिडिओ आरम्भ कर आगत मैं अपना अनुरोध करूँ जो मोर भिडिओ चाहिए भल पाए तेन सबसक्राइब कर दी नपहर और लाइक कर दी खिनि बनाबर कारणे मैं प्रथम दुचामच चाउल लैसो और चाउल खिनि भालदरे परिष्कार कय धुई लैसो और अलमान पानी देखिनि दुघंटा समय मैं भिजाय राखिसु दुघंटा भिजाय राखार पिसत चाउल खिनि देखिबोलो एनेकुआ धरणर होइसे आपोनालके भिडियोटो हेखलै साबो मैं किदरे क्रीम खिनि बनाओ और या किदरे मुखत व्यवहार करू एतिया चाउल खिनि मैं भालदरे मिक्सित गुड़ी करि लम चाउलखिनि मैं मिक्सित ललो चाउलखिनि लगते मैं चाउल जिखिनि पानी चाउलखिनि भिजाइसिलो हे पानीखिनि यार लगते एकेलगे दिलम एतिया एखिनि भालदरे गुड़ी करि लम चाउलखिनि मोर गुड़ी करा होइ गसे एतिया ए चाउलखिनि मय एखन सेकनिर सहायरे भालदरे सेकि लम गुड़ी कर चाउलखिनि मैं भालदरे सेकि लैसो जाते जिखिनि अलग गुटा गुटा हो आसे हेखिनि आतरी जाए सेकनी थाकि जोखिनि अलपमान मैं चामुच एखनेरे लराई दिलो एखिनि सेका हो गैछे एतिया एखिनि मैं अलमान गरम करि लम आपोनालोके एटा कथा लक्ष्य राखिब जाते आपोनालोके जेतु केराहित बा पात्रत चाउलखिनि गरम करे हे पात्रटो जाते जलकिया बा मसला आदि बनुवा नहय आरो जदि तेनका बनुवा हय भालदरे जते परिष्कार करि लय नहले क्रीमखिनि बनुवार पिसो जेतिया मुखत लगाब तेतिया मुखखन धरिब गोटिके साफा पात्रत एखिनि बनाबो एटा एखिनि मय गेसत बहाय दिलु आरो गेसटो अन करि दिलु जुइटो खूब कम करि दिब नहले एखिनि तलत लागि जाय आरो खूब घने घने लराय थाकिब ये क्रीम तो बनाबर कारणे जे बासमती चाउल लागिब बा तेने धरणर कोनो भाल चाउल लागिब तेनेकुआ धरणर कथा नाय जिकुनु धरणर चाउल बा जि चाउल आपनलके घरत व्यवहार करे हे चाउल दिए ए क्रीम तो धुनिया कय बनाबो पारि
এখিনি মোৰ গৰম কৰা হৈ গৈছে। এতিয়া এখিনি মই নামাই দিম আৰু 10-15 মিনিট সময় মই ঠাণ্ডা হ'বলৈ দিম। এয়া 15 মিনিট সময় মোৰ হৈ গৈছে, ঠাণ্ডা হৈ গৈছে। এতিয়া ইয়াতে মই এচামুচ নাৰিকলৰ তেল মিক্স কৰিম। আপোনালোকে নাৰিকল তেলৰ জাগাত বাদাম তেল বা এলোভেৰা জেলো ব্যৱহাৰ কৰিব পাৰে। আপোনালোকৰ স্কিনত যিটো শ্বুট কৰে বা আপোনালোকৰ ঘৰত যিটো থাকে সেইটোৱে আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব। এতিয়া তেলখিনি মই ভালদৰে মিক্স কৰি ল'ম। এই ক্ৰীমটো আপোনালোকে 10 দিনলৈকে ভালদৰে ব্যৱহাৰ কৰিব পাৰিব আৰু এইটো ফ্ৰিজত ৰাখিব। তেলখিনি ভালদৰে মিক্স কৰি ল'ব যাতে ক্ৰীমখিনি বহুত স্মুথ হয়। আপোনালোকৰ চাউলৰ অনুপাতে তেলখিনি কম বেছি লাগিব পাৰে, সেইটো আপোনালোকে নিজে ব্যৱহাৰ কৰিলে গম পাব। চাব যাতে হাতেৰে চুই চালে ক্ৰীমখিনি বহুত স্মুথ হয় সেই অনুপাতে আপোনালোকে তেলটো দিব। মোৰ তেল অলপ কম হোৱাৰ নিচিনা লাগিছে, গতিকে মই আৰু এচামুচ তেল দিলোঁ। ভালদৰে মিক্স কৰি ল'ব লাগিব। চাউল আমাৰ স্কিনৰ কাৰণে যথেষ্ট উপযোগী হয়। চাউলত কাৰ্বহাইড্ৰেট থাকে, চাউলত ভিটামিন এ থাকে, ভিটামিন চি থাকে, আইৰণ থাকে আৰু বহুত ধৰণৰ গুণ থাকে। ই আমাৰ মুখত থকা কলা দাগসমূহ দূৰ কৰাত যথেষ্ট সহায় কৰে। ইয়াৰ উপৰিও ই আমাৰ বয়সৰ মুখত যি বয়সৰ ৰেখা পৰে সেই ৰেখা ঠিক কৰাতো চাউলে সহায় কৰে আৰু মুখত থকা কলা দাগবোৰো ঠিক কৰে, স্কিনখন লগতে টাইট কৰে। মোৰ এইখিনি বনোৱা হৈ গৈছে। এতিয়া মই এটা চাফা পাত্ৰত এইখিনি ষ্ট'ৰ কৰি ৰাখিম। এইখিনি বনোৱা মোৰ হৈ গ'ল। এতিয়া এইখিনি কিদৰে মুখত লগাব লাগে মই দেখাই আছোঁ। ক্ৰীমটো বনোৱা হৈ গৈছে। এতিয়া এই ক্ৰীমটো কেনেকৈ লগাব লাগে মই আপোনালোকক দেখাই আছোঁ। ক্ৰীমটো লগোৱাৰ আগত মুখখন ভাল কৰি পৰিষ্কাৰ কৰি ল'ব। আমি যিকোনো ফেচিয়েল বা ক্ৰীম লগোৱাৰ আগতে মুখখন ভালদৰে পৰিষ্কাৰ কৰি ল'ব লাগে। মুখখন পৰিষ্কাৰ হ'লেহে সেই ক্ৰীমৰ ভাল কাম কৰিব আমাৰ মুখত। গতিকে মুখখন প্ৰথমতে ভাল কৰি ঠাণ্ডা পানীৰে ধুই আহিব পৰিষ্কাৰকৈ।
যদি আপোনালোকৰ স্কিনখন ড্ৰাই হয় তেনেহ'লে অকণমান হাতত অকণমান এটোপালমান নাৰিকল তেল বা বাদাম তেল বা এলোভেৰা জেল আপোনালোকৰ ঘৰত যিটো থাকে সেইটোৱে অকণমান লৈ ল'ব। মোৰ মুখৰ স্কিনখন ড্ৰাই হয় গতিকে মই অলপমান নাৰিকল তেল লৈ লৈছোঁ। এতিয়া মই নাৰিকল তেল এটোপাল লৈ ল'ম। এয়া নাৰিকল তেল এটোপাল লৈ লৈছোঁ, নাৰিকল তেল এটোপাল লৈ লৈছোঁ। এতিয়া মই যিটো বনাই থোৱা ক্ৰীম আছে সেই ক্ৰীমটো মই এই ক্ৰীমটো মই যিটো বনাই ৰাখিছিলোঁ এই ক্ৰীমটো মই ইয়াত নাৰিকল তেলখিনিত মিলাই লওঁ। এই তেলখিনিৰ লগত মই ক্ৰীমটো লগাই লৈছোঁ, ভালকৈ মিক্স কৰি লৈছোঁ। এতিয়া এইখিনি মই মুখত লগাই লওঁ। আপোনালোকে আন ক্ৰীমবোৰ যেনেকৈ লগায় তেনেকৈ লগাই ল'ব। বহুত ধুনীয়া হয়, ধুনীয়াকৈ মিলি গৈছে, বজাৰৰ পৰা কিনা ক্ৰীমৰ নিচিনাই লাগিছে। আৰু ক্ৰীমটো লগাই অকণমান হাতে মাছাজ কৰি দিব। এইদৰে 2-3 মিনিটমান মাছাজ কৰিব, হৈ গৈছে লগোৱা। এই ক্ৰীমটো আপোনালোকে ৰাতি শোৱাৰ টাইমত লগাব আৰু ৰাতিপুৱা ঠাণ্ডা পানীৰে মুখখন ভালকৈ পৰিষ্কাৰ কৰি ধুই ল'ব। আপোনালোকে নিজে লগাই চাওক আৰু কেনেকুৱা লাগে মোক জনাব। আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।